তো মই বৰ্তমান থানিত আছো এতিয়া তো গছপুৰতে আছো বাৰু Hi guys, welcome back to my YouTube channel. Aru eta notun blog loi apnalok swagatam janalu. To moi bortoman ena thanit asu etia. To gosoprote asu baru. To eta moi singi hol to hebabe apnalok dekhaisu. Solatole kiya kholi lolu guys. To bom dangor eta bisa. Bisa asil to iate dingit uthi gisil to ekdom bare jokari pelai dilu. Solat bahut lumbur ase to hebabe khujaisil to hebabe kholi dilu. Oi ginje okola pindhi rakhisu. To aji dekhaisu tene kolob man bagan khini apnalok review hisabe di disu. Can I sing so baro olo? Apollo di Kalu, Joklavo Zoraiko, sing Bologahoi, double Jokolan. Yapra, join Kuribologahoi, guys, Rusi double Kubantiga. To Arabaki, if I sing Bolo, Bakia say, black eyes, so Tunia Junako, if I let Baganot a say, sing Bolo, Saxon, Egatai, guys, if I let single Bakia say, black, black, singilo, Arabi black, sing a hoise about me. এবু যেতো এডাল এটা এটা কই পাট আছে ন হেবৰ সিং হৈছে আৰু ওপৰখিনি সিং বনলো হেবৈখিনি থাকি গল আৰু এবৰ সিং দিলো দুনিয়া গৈ ফলে জৰি জৰি আহিছে যেতো এবৰ সাফা কৰি কৰি যেতো আহিছে এবৰ সিং হৈছে অলৰেডি এবৰ সাউ গাইছ এখন এখন পাট ৰাখিছো ন এখন দুখন এনে পাট ৰাখিছো ইটা আৰু বাকি ইফালে সাইড সিং হোৱা নাই ইফালে আজি ইয়াতে সিং দিলো গাইছ সাউ মই কেনে কথা নি আছো ইটা ওৰ মোবাইল বেগ কি কম আৰু গাইছ এই ইফালে মোৰ টিফিন এইটো তলত গাইছ টিফিন আছে দেখিছেনে এইটো টিফিন এইটো গাইছ মোৰ টিফিন বৰতে আছে বহুত দূৰত এনেকৈ গাইছ চাও তো আজি শ্ৰুতি কৰ আপোনালোকৰ আগত এটা ভিডিঅ' আনিলোঁ তো ভাল লাগিলে লাইক কৰি দিব নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো মই বিশেষকৈ বেছিভাগ মই ব্যৱসায়ৰ বাৰে মই ভিডিঅ' দি থাকোঁ তো আপোনালোকে ভাল লাগিলে জইন হ'ব পাৰে মোৰ চেনেলত আপোনালোকে যদি ফেসবুকতো চাইছে তেনেহ'লে ইউটিউবতো যাব পাৰে একে চেম পেজ পেজত যি নাম দিয়া আছে প্ৰকাশ কেলেং ব্লগ তেনেকৈ আপোনালোকে চাৰ্চ কৰিলে চেম পোৱা যাব আৰু তাত সুন্দৰকৈ চাবলৈ ভাল লাগে ইউটিউবত এটা বেলেগ ইণ্টাৰেষ্ট লাগে ন গাইছ তো বাৰু মই দেখুৱাম বাৰু অলপ কিছুমান তেনেকৈ ভিডিঅ'বোৰ দেখুৱাবলৈ চেষ্টা কৰিম তো আপোনালোকে চাই থাকিবচোন শেষলৈ তো গাইছ চাই থাকিব তো গাইছ মই যাবলৈ ল'লো এতিয়া বান্ধিলোঁ পূৰা বান্ধিলোঁ দুইফালে ইফালে মোনা আজি ইফালে চিঙিছিলোঁ গোটেই চিঙা হৈ গৈছে ইফালে বাকীখিনি আছে গাইছ চাওক তো গাইছ আজিলৈ ইমানেই আছিল ব্লগটি তো ভাল লাগিলে লাইক কৰি দিব নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ধূপখিনি কিয় লৈ আছোঁ গাইছ তামান মছা ইয়াতে পাহাৰত তো কোবৰা বুলিকে এটা ধূপ বুলি পোৱা যায় তো মছাৰ বাবে মছা পলাবৰ কাৰণে মৰিও যায় মছাবোৰ তো সেইবাবে লৈছোঁ তামান ইয়াতে থাকিবই নোৱাৰে তেনেহ'লে গাইছ চাওক তো এতিয়া যাবলৈ ওলাইছোঁ গাইছ তো আজিলৈ মানে আছিল আৰু নতুন এটা ব্লগ লৈ পাম গাইছ তো আজিলৈ বাই বাই